Hello student, welcome back to my channel SM Tutorial Home. ছাত্ৰ ছাত্ৰীসকল মই আজি তোমালোকক আমাৰ গণিতৰ এনেকুৱা এটা বস্তু তোমালোকক ক'বলৈ ওলাইছো যিটো অংক আমাৰ যিকোনো সময়ত যিকোনো পৰীক্ষাৰ সময়তে হওক বা যিকোনো কেতিয়াবা আমাৰ কি হয় 90% ষ্টুডেণ্টে আমাৰ কি কৰে এইটো সলভ ইয়াৰ সমাধানটো ৰং কৰে তো তোমালোকে এই অংকটো চোৱাছো মই কি কৈছো যে 90% ষ্টুডেণ্টৰ কিয় ৰং হয় তোমালোকে অলপ চাই লোৱা 4 divided by 2 divided by 4 divided by 2 4 হৰণ 2 হৰণ 4 হৰণ 2 এই যদি এই অংকটো যদি আমাক কেতিয়াবা সলভ কৰিব দিয়া হয় তো দেখা যায় 90% ষ্টুডেণ্টে ইয়াৰ এনসাৰ ৰং কৰে কিন্তু ক্যালকুলেটর মারিলে তোমার বেলেগ কথা ক্যালকুলেটর নামাৰাকে ইয়াত যেতিয়া সলভ কৰে ষ্টুডেণ্টে সেই কথাটোহে মই তোমালোকক কৈছো ঠিক আছে তো এতিয়া চা এই প্ৰশ্নটোৰ এনসাৰ ম্যাক্সিমাম ষ্টুডেণ্টে অৰ্থাৎ 90% ষ্টুডেণ্টে ইয়াৰ শুদ্ধ এনসাৰটো 1 হয় কিয় 1 কয় মই তোমালোকক বুজাই দিছো তো ষ্টুডেণ্টে কি কৰে 4 ক ডিভাইড কৰি দিয়ে 4 ডিভাইডেড বাই 2 এই 2 ৰে যদি মই 4 ক ডিভাইড কৰো তো তেতিয়া হলে 2 2 যা 4 2 2 গুণ 4 তো 2 পাই গল তার পিছত ইয়াত তোমার ডিভাইডেড বাই আকো 4 এ দি 2 এটো ডিভাইড আছে কানে ডিভাইড 2 দি দিলো তো 4 এ দি আকো যদি 4 ক যদি মই 2 ৰে যদি 4 ক ডিভাইড কৰো তো এটোৰো आंसर পাই যায় আমাৰ কি 2 এটা 2 ৰে 2 ক যেতিয়া আমি ডিভাইড কৰিম তো তেতিয়া হলে ইয়াৰ आंसर কি হৈ যায় 1 হৈ যায় 2 দি 2 ডিভাইড কৰিলে आंसर 1 হয় অর্থাৎ সমাধানটো আমাৰ সলভ কি আছে সলিউশন কি হয় 1 হয় এই প্ৰশ্নটো 90% ষ্টুডেণ্টে এনেকুৱাকে ইয়াত ৰং কৰে কিন্তু ইয়াৰ आंसर 1 নহয় ইয়াৰ শুদ্ধ आंसर একচুয়ালি মই ইয়াৰ শুদ্ধ आंसर ইয়াত মই দিয়া নাই শুদ্ধ आंसरটো আমি কি হয় মই এতিয়া তোমালোকক কৰি আছো এতিয়া এই কোৱেশ্চনটো কৰাৰ আগতে তোমালোকে এটা বস্তু জানি লব লাগে যে ইয়াত যে আছে 2 4 হা এই 2 4 2 4 এই সংখ্যাবিলাক হৈছে আমাৰ 1 2 3 4 5 এনেকে যিমান আছে স্বাভাৱিক সংখ্যা যিমান আছে ন্যাচারাল নাম্বার যিমান আছে all natural numbers are rational number তো প্ৰতিটো স্বাভাৱিক সংখ্যাকে যি গতিকে পৰিমেয় সংখ্যা বুলি কোৱা হয় ৰেশনেল নাম্বার বুলি কোৱা হয় তো গতিকে আমি কি কৰিব লাগিব ৰেশনেল নাম্বার যে আছে ৰেশনেল নাম্বাৰৰ ডেফিনেশন হৈছে ফর্ম হৈছে p by q বা a by b a by b a by p by q ফর্মত ৰেশনেল নাম্বার বিলাক শো কৰা হয় নহলে a by b ফর্মত শো কৰা হয় অর্থাৎ এটু 1 যে আছে 1 অর এই 1 অর তলত যদি আমি এটু 1 আছে 1 by 1 হৈ যায় তো 1 টু এইটু কাৰণে ন্যাচারাল নাম্বার এটু 1 টু ন্যাচারাল নাম্বার আছিল স্বাভাৱিক সংখ্যা আছিল এক ৰেশনেল বুলি আমি এইটু কাৰণে কম এক p by q ফর্মত এনেকে কৰিব পাৰো 1 তলত একনে মানে আমি এটা 1 ধৰিলো এটু এতিয়া ৰেশনেল নাম্বার হৈ গল পৰিমেয় সংখ্যা হৈ গল সাপোজ এটু 2 আছে 2 ৰ তলত একনে মানে আমি যদি এটা 1 লইলো তেতিয়া হলে ই আমাৰ কি হৈ গল ৰেশনেল নাম্বার হৈ গল 3 ৰ তলত যদি ঠিক তেনেদৰে আমি এটা 1 লইলো তেতিয়া হলে ইও ৰেশনেল নাম্বার হৈ গল তো যি গতিকে 2 4 ৰেশনেল নাম্বার হয় তো ইয়াক আমি সমাধান কৰাৰ সময়ত সলিউশন কৰাৰ সময়ত ইয়াক আমি কি কৰিম 4 টু ওপৰত আছে 4 টু দি দিলো তলত এখন আছিল মানে এটো 4 ৰ তলত এখনে মানে তুমি এটা 1 দি দিবা তেতিয়া হে p by q ফর্ম হৈ যাব তো এটো আছিল কি ডিভাইডেড বাই তাৰে পিছত এটো তোমাৰ কি আছে 2 আছে তলত এখনে মানে 1 দি দিলো তেতিয়া p by q ফর্ম হৈ যাব এটো আছে ডিভাইডেড বাই ইফালে আছে এটা 4 এটো 4 ৰ তলত তোমাৰ কি আছে 1 আছে ঠিক এতে ডিভাইড 2 দি দিলো এতে 2 2 দিলো তলত এখনে মানে 1 দিলো তাৰ মানে p by q ফর্ম বনাই ললো অৰ্থাৎ ৰেশনেল নাম্বার মই বনাই ললো এতিয়া তুমি কি কৰা ক্লাস 6 7 ত তোমালোকে কৰি আহিছিলা যে এটো আছে 4 by 1 4 by 1 তাৰ পিছত ডিভাইড থাকিলে বা হৰণ থাকিলে ডিভাইডৰ জায়গাত বা হৰণৰ জায়গাত আমি কি কৰিব লাগে পূৰণ চিন দিব লাগে মাল্টিপ্লাই দিব লাগে ইনটু বা মাল্টিপ্লাই বা পূৰণ দিয়াৰ পিছত তোমাৰ কি হ'ব ডিভাইডৰ পৰিৱৰ্তে যেতিয়া তুমি মাল্টিপ্লাই দিবা বা পূৰণ দিবা তেতিয়া নেক্সট পিছৰ সংখ্যাটো ডিভাইডৰ পিছত থকা সংখ্যাটো তোমাৰ ৰেচিপ্ৰকেল হ'ব অৰ্থাৎ प्रतिक्रम হব তো प्रतिक्रम হলে কি হব তোমার উপৰৰ পৰা 2 টু তলত আহি যাব তলৰ 1 টু তোমাৰ ওপৰত গুছি যাব ঠিক তেনেদৰে এটো ডিভাইড আছে ডিভাইডৰ জায়গাত যেতিয়া আমি ইনটু দি দিম
দিয়াৰ লগে লগে ওপৰৰ পৰা 4 টো তলত আহি গ'ল, তলৰ 1 টো ওপৰত গ'ল। ঠিক তেনেদৰে এইটো যদি কৰো আমি কি হ'ব, ওপৰৰ 2 টো তলত আহিল, 1 টো ইয়াতে আহিল, ডিভাইডৰ জাগাত ইনটু দিয়াৰ পিছত এইটো হৈ যাব। তো এতিয়া ওপৰত এইটো আছে 4, তলতো এইটো আছে 4, এইটো কাটি দিলো, আৰু কাটা কুটা নাযায়, তোমাৰ ডিভাইড নাযায়, নগলে 2 টো যা 4, 4 1 যা 4, তলত থাকিল 4, ওপৰত 1 1 যা 1 1 যা, তিনটা 1 ইনটু কৰিলে কি পাবা, 1 পাবা। তো এই অংকটোৰ অপচন হয়তো তোমালোকক সাপোজ 1/4 দিব পাৰে, মই ইয়াত দেখাই দিলো, এইটো 1/4 বুলি অপচন থাকিব পাৰে। 1/4 থাকিলে ইয়াৰ এনসার কারেক্ট। কিন্তু আমি যদি ক্যালকুলেটর মারি চাও, কিন্তু ক্যালকুলেটর যদি 4 ডিভাইডেড বাই 2, 4 ডিভাইডেড বাই 2 ডিভাইডেড বাই 4 ডিভাইডেড বাই 2 এটো যদি ক্যালকুলেটর মারো, তো ক্যালকুলেটর মারিলে আমার কিন্তু কি ওলাব, যে 0.25 ওলাব। তো এটো ক্যালকুলেটর মারি চলে যদি ইমান হয়, অর্থাৎ ইয়ার এনসারটো আমার 0.25 অপশন যদি থাকে, 1/4 না থাকি যদি 0.25 থাকে, তো তেতিয়া হলে 0.25 ইয়ার কারেক্ট এনসার হবো। কারণ এটো 4 এরে 1 ডিভাইড করিলে ওলা যায়, মই দেখা দিছো ডিভাইডটো 4 এদি যদি আমি 1 ডিভাইড কৰো, তো তেতিয়া হলে 4 এদি 1 ডিভাইড না যায়। তো ইয়াত তোমার ডিভাইড বেঙ্গালে ইয়াতে 0 আর এটা পয়েন্ট লোৱাৰ লগে লগে ইয়াত এটা 0 ধৰিবা। এতিয়া 4 টু যা কিমান হ'ব, 4 টু যা 8 হ'ব। 10 ৰ পৰা 8 মাইনাস কৰিলে কি পাবা, 2 পাবা। তো পয়েন্ট আছে কাৰণে ইয়াত এটা 0 দি দিব পাৰিবা। 4 এদি 20 যদি ডিভাইড কৰো, 4 5 যা 4 5 গুণ কিমান হ'ব, 20 হ'ব। তো ইয়াৰ এনসার কিমান পালি, 0.25। গতিকে 1/4 কেতিয়াবা অপশন থাকিব পাৰে, 0.25 অপশন থাকিব পাৰে। যিটো অপশন থাকে সেইটোৱে শুদ্ধ হ'ব। কেনে লাগিল তোমালোকক কমেন্টত জনাবা। আজিলৈ আৰু বিশেষ নাই, ধন্যবাদ।